এইটো দি দে আৰু তাৰপিছত এইটো কালাৰ দিবলৈ দিছে, এইটো ফিনাইলটো ঘৰ মোচা আৰম্ভণি ব্লগৰ আৰম্ভণি কৰিলোঁ। হাই, তো গীতটো পাইছোঁ ন? হেল্ল, স্বাগতম জানাইছো অন্য এক ব্লগলৈ। আশা ৰাখিছো আপোনালোক সকলো বহুত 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 বেছি ভালে আছে। আজি কিছু কাম আছিলে, কাম কৰি মেলি এইয়া কাপোৰযোৰ ৰ'দৰ পৰা বহুত বেছি ৰ'দ দিয়া নাই আৰু 15-20 মিনিটমান ভালদৰে ৰ'দত দি দিছোঁ। এতিয়া আহি ভৰালোঁ, মই জাপি দিব লাগিব, গা ধুই উঠি আহিছোঁ আৰু কিবাকিবি কাম আছে সেইখিনিও কৰিম। কিন্তু ইমানেই গৰম পৰিছে ইয়াতে, আপোনালোকৰ ফালে বতৰ জনাব। গৰম মুঠতে খুবেই ধুনীয়া আৰু খুবেই একদম পূৰা মানে হাইট আহিছে আৰু মানে ৰ'দটো। কাপোৰ ধুব লগা আছিলে, সেয়া ধুলোঁ আৰু কিবাকিবি কাম, যাৰ কাৰণে পানী শেষ হ'ল। মায়ে উঠাই আছে, ঈদ কেনেকৈ জনাব, চবেই কমেণ্ট কৰি আছে। ঈদৰ ব্লগটো জানো কেতিয়া পাৰোঁ দিম আৰু, কাৰণ কিবাকিবি এতিয়া কাম আছে। 4 মান বাজিব চাগে ব্লগ দিওঁতে দিওঁতে। কাম বাঢ়িলে আচলতে যেতিয়া কিবাকিবি কাম হ'ল, কিবাকিবি কাম ওলালে ব্লগবোৰ এডিটিং কৰোঁতে অলপ সময় থাকে যে। তাকে দিম আৰু কিমান কি পাৰোঁ। খাৰুখিনি খুলি থ'লোঁ, এতিয়া হাতকেইটা একো উদং হৈ আছে, পিন্ধি ল'ব লাগিব। অলপ কৰিবলগীয়া কাম আছিলে, এতিয়া মই কৰি ল'লোঁ, কিন্তু যাওঁ মই এজেগালৈ, সেইকাৰণে মই ওলাই আছোঁ। এইফালে আমি ওলালোঁ, ৰুমৰ লাইটটোৱে নাই দিয়া কাৰণে বাবে অকণমান কিবাকিবি কৰি থৈছিলোঁ, যাৰ কাৰণে এতিয়াহে বোলো এতিয়া অকণমান আজৰি হৈছোঁ আৰু যাওঁ সন্মুখৰ বৰমাহঁতৰ ঘৰলৈ, মানে একদম কাষতে হয় ঘৰটো, তলাটো লৈছে। তো সেয়াই, ব'লক, লাইট অনেই আছে বাৰু, ঠিক আছে ব'লক। আৰু কি কি কৰোঁ কি কি নকৰোঁ দেখুৱাম। এতিয়া 5:30 বাজিলে, কিন্তু ৰ'দটো কমাই নাই, পুৰা ৰ'দ। আহি গ'লোঁ বৰমাহঁতৰ ঘৰলৈ, বৰ্তা নাইকিয়া বাৰু ঢুকালে, সেইকাৰণে মই বৰ্তা বুলি ক'বলৈ লৈছিলোঁ ভুলতে, আৰু মুখত পাউডাৰ লগাই আহিছিলোঁ, গোটেই গৰমত একদম উঠি উঠি গৈছেগৈ পাউডাৰ। আৰু এইফালে চাহ দিছে, আলমীহঁতৰ ঘৰলৈ গৈছোঁ আচলতে। আপোনালোকে হয়তো দুই এগৰাকী আলমীক চিনি পায়, আপোনালোকক নেদেখুৱাওকৈ নেথাকোঁ বুলি পেলাই অকণমান ৰেকৰ্ড কৰিলোঁ, কেনেকুৱা পাইছে তলত কমেণ্ট কৰি জনাব। আহিলোঁ বৰমাহঁতৰ ঘৰৰ পৰা, কিন্তু অকণমান খীৰ বনাওঁ বুলি ভাবিছোঁ, বহুত বেছি নহয়। খীৰখিনি বনাবৰ কাৰণে মই 0.5 লিটাৰমান গাখীৰ পূৰা গৰমাই লৈছোঁ, তাৰপিছত মই ইয়াতে দিছোঁ চেনি, তাৰপিছত মই দিছোঁ অলপমান খাটি ঘিউ আৰু 2টা ইলাইচি। সেইখিনি মই ভালদৰে উতলাই ল'ম। আৰু এটা ইণ্টাৰেষ্টিং কথা, এইটো ব্লগত হাজবেণ্ডেও অলপ খীৰ বনাইছিলে, আজি ব্লগটোত ছেম ডিছ বনাইছোঁ আমি দুইজনে। আৰু এইফালে এতিয়া এইখিনি ভালদৰে উতলি যোৱাত মই একদম যিখিনি মোৰ ভাজা চেৱাই আছিলে এইখিনি ভাজি লোৱা হয় পেকেটটোত থকাখিনি, এতিয়া এইখিনি মই ইয়াতে দি দিছোঁ, অকণমান ভাঙি পেলাই দিছোঁ। তাৰপিছত এইখিনি মই ওলট পালটকৈ ধুনীয়াকৈ মানে লৰাই ল'ম, যাতে গোটেইখিনি ভালদৰে সিজি যায়। এতিয়া মই অলপমান এনেকৈ উতলি থাকোঁতে চাইছোঁ যে ভালদৰে সিজিছে নে নাই। যেতিয়া সিজি গৈছে মই ইয়াতে দিম অলপমান খিচমিচ, মই মাত্ৰ 2-3 মিনিটমানহে বেছি সিজাইছোঁ, তাতকৈ বেছি সিজালে এনেকুৱা লাড্ডু নিচিনা হৈ যাব। এয়া চাওক, খিচমিচখিনি মই এতিয়া দি পেলাই ভালদৰে 2 এবাৰ লৰাই ল'ম, তাৰপিছত মই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চাই থাকিব কিন্তু ব্লগটো শেষৰলৈকে, কাৰণ আজি হাজবেণ্ডৰ ঈদ ব্লগ মই ইয়াতে এড কৰি দিছোঁ, আপোনালোকক বহুত ভাল লাগিব চাই। আৰু মই শাড়ীখন যে জাপিবলগীয়া আছিলে, শাড়ী নহয় মেখেলা চাদৰ, সেইখনো মই জাপি লৈছোঁ। আৰু বহুত ধুনীয়া ধুনীয়া এই শাড়ীখন পিন্ধাৰ পাছতো আপোনালোকে বহুত ধুনীয়া ধুনীয়া কমেণ্টছ কৰিছে, তাৰ কাৰণেও বহুত বহুত ধন্যবাদ। কিছু ব্যস্ততাৰভাৱে কমেণ্টৰখিনি ভালদৰে ৰিপ্লাই কৰিব পৰা নাই। আৰু বহুতে 2 এগৰাকীয়ে সুধিছে যে এইখনৰ দাম কি, হয়তো তেওঁলোকে মই বজাৰ কৰিবলৈ যোৱা ব্লগটো নাই চোৱা, তেওঁলোকৰ বাবে মই কৈ দিছোঁ 350। আপোনালোকে চাবচোন, আপোনালোকৰ ভাল লাগিব চাই। এতিয়া মই কাপোৰযোৰ সলাই লওঁ, কাৰণ কুৰ্তা পিন্ধি পেলাই মোৰ বহুত বেছি গৰম লাগিছে। হাই, চাওকচোন এয়া নাকতে কি হ'ল, কিবা ফোঁহা এটা উঠিছিলে, তাৰপিছত
এনে কোয়া নিছনা রঙা হৈ গৈকে অলপন হকাবলে লৈছে যায় আৰু এতিয়া আপোনালোকে নিশ্চয় ভাবি আছে যে থাম্বনেইলত বায়ে এনেকৈ লিখি পেলাই নিজৰ খিনিকে দেখুৱাই আছে মই দেখুৱাম এতিয়া তেখেতৰ জন বাৰ্থডে ৰাইট কি আছিলে ঈদৰ ব্লগ তেতিয়াহ'লে বৈ লওক তেওঁৰ ঈদৰ ব্লগটো চাই লওক আৰু আপোনালোকক স্বাগতম জনাইছোঁ তেওঁৰ ঈদৰ ব্লগটোলৈ তেতিয়াহ'লে শেষলৈকে চাব আৰু মই এতিয়া এইখিনি পাই বাই বাই কৰিছোঁ বাই বাই আৰম্ভণি ব্লগৰ আৰম্ভণি কৰিলো হাই বেলেগে ব্লগ আৰম্ভ কৰে হাই দি পেলাই আমি প্ৰথমে আৰম্ভণি কৰিলোঁ তাৰপিছত হাই গোটেই পাৰ্টি কালিলৈ দেখাম বাকীখিনি ঈদৰ আয়োজন চলি আছে এইফালে ছাগলী ছাগলীটো হালাল দিয়া হৈ গ'ল তাৰপিছত এইফালে চব ল'ৰা ছোৱালীবিলাক ব্যস্ত কি ছাগলী তেজ পৰা ধুই আছে ছাগলী কটা হৈ আছে এইটো আমাৰ বিতুল ডাঙৰীয়া মোৰ খুৰখালী হয় এয়া চি খুৰমা বনাই আছোঁ বেক কেমেৰাটি দেখাই দিছোঁ এইফালে পৰামণিৰপৰা নেদেখালোঁ হোৱাৰ পিছতেহে মনত পৰিছে যে সেইখিনি দেখাব লাগে বুলি গতিকে বেয়া নাপাব আৰু হোৱাৰ পিছতে দেখাইছোঁ আৰু অলপমান উতলিলে বেক কেমেৰাটি দেখাই দিম বাৰু এইটো ইয়াতে দিয়া হৈছে গাখীৰ ঘি কাজু কিচমিচ তেজপাত আৰম্ভণিৰপৰা কেনেকৈ বনালোঁ দেখাব পৰাহেঁতেন ভাল আছিলে আৰু কি কি কওঁ যিমানটো পাৰো মনত পৰে দেখাম আৰু বাই এয়া ছাগলী টুকুৰা টুকুৰ কৰি পেলালে সিহঁতকেইটা নিৰ্দয় প্ৰাণী একদম নিৰ্দয় প্ৰাণী হয় ছাগলী এইজন মহাপুৰুষ এইজন প্ৰথমজন এই আছে হেল্ল' এইটো সঞ্জু মই আহিলোঁ ইয়াতে দুইটা এইটো ফাষ্ট ট্ৰেক ভৰি ঈদ বুলি ভৰি কিনা হ'ল এইটো গিফ্টে পাইছোঁ আৰু ন ধৰিলোঁ তাৰপিছতে এয়া ভৰিটো ক'ত কোন ভৰিটো আছে ক'লো তো দুটা দুটা লোৱা হৈছে একে একে আহি গ'লোঁ হোটেলত ইয়ে বসন ভাই আমাৰ আহি গ'লে এইটো আমাৰ নানা নামটোহে নানা দেই ল'ৰাটো তেনেকৈ অকণমান সিজাদুল ঈদ কা ব্লগ হে না মেরে আদমিন কা মেরে ওয়াইফ উনকে ব্লগ কে লিয়ে বানা রে রিকোয়েস্ট কর তো গাড়ি লেকে আ গিয়া অবে রুম মে যা রে নয়া গাড়ি লে এই তো পেনি দিল দুইটা ও এটা না খুল খালি দে বিতুল খুল খালি এটা আমার ভিনকি আগত দেখাইছো নমস্কাৰ তাৰপিছত এই দুজন আৰু ল'ৰা আছে এইটো আমাৰ নিকু নিকু হাই নিকু হাই আহি গ'ল আমাৰ ঘড়ী আহি গ'ল ঈদ শেষ হ'ল ৰাখিলোঁ তেনেহ'লে দে বাই বাই দিলে নহয় মানে ভিডিঅ' শেষ কৰিলে এতিয়া তেওঁ বাই বাই বুলিও ক'ব নাজানে ভিডিঅ' শেষ কৰিলোঁ বুলিও ক'ব নাজানে যিহেতু প্ৰপাৰ ভ্লগাৰ নহয় এতিয়া তেওঁতো একোৱেই নাজানিব কিন্তু ঘড়ীকেইটা মই আপোনালোকক দেখুৱাই দিওঁ বুলি ভাবিলোঁ এইকেইটা অফাৰত লৈছিলে তেওঁলোকে মানে সঞ্জুৱে গিফ্ট কৰিছে থেংক ইউ সঞ্জু আৰু এয়া আচলতে কুৰবানী হয় অলপমানকৈ আপোনালোকক দেখুৱাই দিছোঁ সেইকাৰণে লগতে জন্মদিনৰ নাম ল'ব লগা আছে নামটো মই লৈ ল'ম বাৰু কিন্তু তেওঁৰ ব্লগটো চাই কেনে পালে জনাব একদম অকণমানকৈ মানে পাহৰিয়ে যায় ৰেকৰ্ডিং কৰিবলৈ তেনেকৈ ৰেকৰ্ডিং কৰিছে নামটো মই লৈ লৈ
नाम तो दिलीप हिंदेव बारगे लबले दी ते हेपी बार्थडे दिलीप हिंदेव और आज मोरू जन्मदिन आसे बार अपने बहुत कमेन्ट्स कर बहुत धुनिया धुनिया विशेष दी तार कारण बहुत बहुत धन्यवाद।